আহ হেই নহয় এই আপোনাক কথা এটা হদু এই জুৰহাটলে যোৱা বাসবিলাক বৰ ইয়াত পামনে এ পাব পাব পাম ন হেৰি অ মই আপোনাক কবা দেখিছো এ অ দেখিব পৰা মু ঘৰ ইয়াতে হয় নে হয় আচ্ছা আপুনি বা পাঞ্জাবী মানুহ নি অ নহয় মই ইয়াতে দলমুখছালিত ঘৰ অ নহয় ন নহয় গাড়ীখনো বৰ লেট কৰিছে দি এই আপোনাক ঘৰ আমুলাপতি পিনে নিবা ও ৰাম কচোন মু ঘৰটো দলমুখ চাইলি যে ৰাজস্থান হোটেলখন দেখিছে নাই ৰাজস্থান হোটেলৰ কিনাৰে যে গলি এটা গৈছে তে 3 নম্বৰ বাংলো তুমি আচ্ছা এটা কথা কওকচোন আপুনি বা পাঞ্জাবী মানুহ নেকি নহয় মই ইয়াৰ ইয়াতে ঘৰ আকৌ দলমুখ চাইলিতে ঘৰ কি হ'ব পাঞ্জাবী মানুহ নহয় উহ ৰাম নহয় বুলি ক'লো ন মই পাঞ্জাবী নহয় হ'লতো গোলাঘাটত দেখিছো নেকি মই আপোনাক গোলাঘাটত মই শহুৰৰ ঘৰ মই তালে যাওঁ হ'লতো আচ্ছা হেৰি আপুনি পাঞ্জাবী মানুহ নিবা উখৰা মই নহয় পাঞ্জাবী আপোনাক কলো না একেটা কথাতে আপুনি কিয় লাগি আছে হে মই পাঞ্জাবী আপোনাৰ বৰ খং উঠিছে নেকি হেৰি কথা এটা সুধো কি সুধিব আপুনি একেটা কথাকে অথনি পা কিয় লাগি আছে হে আপুনি মোক খুদিছা মই পাঞ্জাবী নি অ মই পাঞ্জাবী হয় মই পাঞ্জাবী হলতো মোৰ মা পাঞ্জাবী মোৰ দেউতা পাঞ্জাবী হা আমাৰ ঘৰৰ 14 পুৰুষ পাঞ্জাবী আৰু শুনক মই যিজনী ছোৱালী বিয়া পাতিছো তাইও পাঞ্জাবী তাইৰ মাক বাপেক দেখাত কিন্তু আপোনাক পাঞ্জাবী যেন নালাগে পায়।